নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে জ্ঞানযাত্ৰা ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ এইটো মিছন অসম পুলিচৰ পঁয়ত্ৰিছ নম্বৰটো ভিডিঅ' আমি ইয়াত এশটা ট'টেল প্ৰশ্ন আজি আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব বহু ইম্পৰ্টেণ্ট কুৱেশ্যন এইকেইটা হ'ব আপোনাৰ শেষলৈকে চাই থাকিব ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে সূৰ্যৰ আটাইতকৈ ওচৰত থকা গড়টো কি গ সেইটো আপোনালোকে সকলোৱেদায় জানেই যেন সূৰ্যৰ আটাইতকৈ ওচৰত থকা গঢ়টো হৈছে বুধ গঢ় সূৰ্যৰ পৰা পৃথিৱীৰ গড় দূৰত্ব কিমান চৈধ্য দশমিক ন ছয় কিলোমিটাৰ সৌৰজগতৰ বৃহত্তম গঢ় কি বৃহস্পতি গঢ় ফবুচ ফবুজ আৰু জিমাছ উপৰগত দুটা হ'ল কিহৰ উপগ্ৰহ মংগলৰ আৰু মংগল গ্ৰহ উপগ্ৰহ কেইটা থাকে মংগল গ্ৰহৰ উপৰগত দুটা আছে আৰু সেই দুটা কি কি প্ৰভুজ আৰু জিমাছ দূৰবীষনৰ সহায়েৰে আৱিষ্কাৰ কৰা সৌৰজগতৰ প্ৰথমটো গ্ৰহ কোনটো সেইটো হৈছে ইউৰেনাছ যাক দূৰবীক্ষণৰ সহায়েৰে কি কৰা হৈছিল আৱিষ্কাৰ কৰা হৈছিল ভিডিঅ'টোৰ মাজতে আপোনালোকক ক'ব বিচাৰোঁ যে আপোনালোকে বহুতে সুধি থাকে যে মই কোনখন কিতাপৰ পঢ়াওঁ বা অসম বুলি চৰখিনিৰ বাবে কোনখন কিতাপ ভাল হ'ব মানে এতিয়াও অসম বুলিছোঁ আপোনালোকে জানে যে পঁচিছ দিছে আপোনালোকে ৰানিঙে হ'ব গতিকে এতিয়াও সময় আছে আপোনালোকে কিতাপখিনি পঢ়িব পাৰিব আপোনালোকে এই কিতাপখন মই যোনখন স্ক্ৰীণত দেখি আছে আপোনালোকে এই কিতাপখন কিনিব পাৰিব এইখন কিয়নো দুহেজাৰ একৈছ বাইছত বনোৱা আৰু দুহেজাৰ একৈছ বাইছত মানে একৈছ বাইছ চনৰ বাবে বনোৱা দুহেজাৰ একৈছত যোনবিলাক ঘটনা সংঘটি হৈছে ৰিচেণ্টলি সেইবিলাক তথ্যসমূহ এই কিতাপখনক সন্নিৱিষ্ট কৰা আছে গতিকে এইখন কিতাপ বহু ইম্পৰ্টেণ্ট মানে আপোনালোকে আৰু এইখন কিতাপ মই এইবাবে চাগে চেণ্ড লৈছোঁ কাৰণ এইখন আৰ্ আম ব্ৰেঞ্চ আম ব্ৰেঞ্চ যিখন বনোৱাৰ উপৰিও সেইখন দামটো মানে অতি কম বাকীবোৰ কিতাপৰ দাম বহুত বেছি মানে এইখন মাত্ৰ কিমান এখন ত্ৰিছ টকা মাত্ৰ আৰু এইটোৱে আপোনালোকে ডেছক্ৰিশ্যন বক্সত মই কিতাপখনৰ লিংক দি থৈছোঁ আপোনালোকে তাৰ পৰা অৰ্ডাৰ দিব পাৰে আৰু এইখন কিতাপ সম্পূৰ্ণৰূপে অসমীয়াত আছে আপোনালোকে টেনশ্যন নল'ব অসমীয়াত আছে আপোনাৰ যিসকল ইংলিছ মিডিয়াম আছে তেওঁলোকে ইংলিছততো অৰ্ডাৰ দিব পাৰে মই সকলোবিলাক কিতাপৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি থৈ আছোঁ স্পেচিয়েলি মই আপোনালোকক ৰিকমেণ্ডেড এখন কৰিম এইখন কিয়নো এইখন দামটো কম আপোনালোকে দাম বেছি থকাও অৰ্ডাৰ দিব পাৰে সেইখনো ভাল আছে কিন্তু যিখন মানে অকল কম দামী এফৰ্ডেবল প্ৰাইজত কিনিব বিচাৰে এইখন কিতাপ কিনিব পাৰে ইয়াৰ উপৰিও ভিডিঅ'টো পি ডি এফ এই সম্পূৰ্ণ এশটা প্ৰশ্নৰ পি ডি এফ আপোনালোকে ক'ত পাব ডিছক্ৰিপশ্যন বক্সত দি থৈ আছে ডেছক্ৰিপশ্যন বক্সটো চেক কৰি দিব লিংকটো আটাইতকৈ কম ঘনত্বৰ গঢ়টো কোনটো ক্ৰম ঘনত্বৰ গঢ়টো হৈছে শনি গহ পৃথিৱীৰ যমজ বুলি কোৱা গঢ়টো হ'ল শুক্ৰ গহ সৌৰজগতৰ অস্থায়ীভাৱে ভুমুকি মৰা উজ্বল বাপিণ্ডবোৰ কি ধূমকেটো ওঠৰশ ছয়চল্লিছ আনি এইটিন থাইণ্টিন ফ'ৰ্টি ছিক্স চনত ফৰাচী বিজ্ঞানী গণিতজ্ঞ উৰ্ৱেং লেভেৰিয়াৰে আৱিষ্কাৰ কৰা গঢ়টো কি সেইটো হৈছে নেপচুন পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে এপাক ঘূৰিবলৈ কিমান সময় লয় সেইটো হৈছে তিনিশ পয়ষষ্ঠি দিন ছয় ঘণ্টা ন মিনিট বিছ ছেকেণ্ড শিল আৰু গছ গছনিয়ে ভৰা প্ৰায় দেশ মিটাৰতকৈ ওখ ঠাইত পৰ্বত বোলে পৰ্বত কাক বোলে পৰ্বত হ'বলৈ কি হ'ব লাগিব এক হাজাৰ আঠশ মিটাৰ হ'ব লাগিব মানে ওঠৰশ মিটাৰ হ'ব লাগিব ওঠৰশ মিটাৰ মিনছ ওৱান পইণ্ট এইট কিলোমিটাৰ হ'ব লাগিব তেতিয়া কি বুলি কোৱা হ'ব সেইখনক সেই ওখ ঠাইত কি বুলি কোৱা হ'ব পৰ্বত বুলি কোৱা হ'ব কিন্তু তাত কি থাকিব লাগিব তাত থাকিব লাগিব শিল থাকিব লাগিব আৰু গছ গছনি থাকিব লাগিব তেতিয়াহে সেই ধ্বংসকলক পৰ্বত বুলি কোৱা হ'ব হিমালয় পৰ্বত হ'ল এবিধ ভংগীল পৰ্বত ইউৰোপৰ আলপাছ পৰ্বতক কি পৰ্বত বুলি কোৱা হয় নবীন ভংগীল পৰ্বত বুলি কোৱা হয় মানে পৰ্বতৰ ভাগ থাকে কিছুমান ভংগীল পৰ্বত নবীন ভংগীল পৰ্বত কেনেদৰে থাকে আৰাৱালি পৰ্বত হ'ল অৱশিষ্ট পৰ্বত পৃথিৱীৰ উপৰিভাগত উখোৰা মোখোৰা যদিও মোটামুটিভাৱে সমান অথচ বিস্তীৰ্ণ উচ্চভূমি সাধাৰণতে কি দেশ বোলে মালভূমি বোলে আৰৱ মালভূমি কানাডা উত্তৰ পূব অংশৰ মালভূমি আৰু ভাৰতৰ দক্ষিণেত্য মালভূমি কি পৌৰাণিক মালভূমি তলৰ কোনখন মহাদেশীয় মালভূমি নহয় সেইটো সুধিছে মহাদেশীয় মালভূমি নোহোৱা অংশখন চীনৰ মালভূমি সুন্দৰবন হভূমি সৃষ্টি হৈছে ব্ৰহ্মপুত্ৰৰ নদী মহ সুন্দৰবন আছে ভাৰতবৰ্ষৰ ৱেষ্ট বেংগল তথা বাংলাদেশত আছে মধ্য এছিয়াৰ তা থকা তাৰিম সমভূমি কি মধ্য এছিয়াত থকা তাৰিম সমভূমি হৈছে এখন দ্ৰোণী সমভূমি কাশ্মীৰ উপত্যকা হ'ল সদীয় সমভূমি তাৰমানে সদ বেছি আছে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখন কি এছিয়া মহাদেশ এছিয়াৰ মুঠ মাটিকালি হ'ল চাৰি কোটি বিয়াল্লিছ বৰ বিয়াল্লিছ বৰ্গ কিলোমিটাৰ তাৰপিছত আছে এছিয়া মহাদেশৰ উপকূল ৰেখাৰ মুঠ দৈৰ্ঘ কিমান সেইটো দিছে এছিয়া মহাদেশৰ উপকূল ৰেখাৰ মুখ দৈৰ্ঘ হৈছে প্ৰায় আঠাৱন্ন হাজাৰ কিলোমিটাৰ মম মমৰ সাগৰ আৰু দোহিত সাগৰৰ মাজত কি থাকে বাবেল মাণ্ডেল প্ৰণালী আছে পামীৰ মালভূমি পৃথিৱীৰ মূধ্বজ বুলি কোৱা হয় এইটো বহুত দেখুওৱা যায় পৃথিৱীৰ মূধজ বুলি কাক কোৱা হয় পামীৰ মালভূমি পৃথিৱীৰ মূধজ বুলি কোৱা হয় পৃথিৱীৰ উচ্চতম পৰ্বত কি পৃথিৱীৰ উচ্চতম পৰ্বত কি হৈছে সেইটো হৈছে হিমালয় পৰ্বতটো উচ্চতম এভাৰ সৃংগৰ উচ্চতা কিমান এভাৰ সৃংগৰ উচ্চতা হৈছে আঠ হেজাৰ আঠশ আঠচল্লিছ মিটাৰ পৃথিৱীৰ দ্বিতীয় সৰোচ্চ শৃংগটো কি সেইটো হৈছে গডৱইন আষ্টিন পৃথিৱীৰ দ্বিতীয় সৰ্বোচ্চ শৃংগৰ পৃথিৱীৰ দ্বিতীয় সৰোচ্চ মালভূমি কি পৃথিৱীৰ দ্বিতীয় সৰোচ্চ মালভূমি হৈছে খিব্বত মালভূমি কোনখন নৈ উৎস হ'ল তৱকাল সৎ সেইখন হৈছে গ লেনা নৈ উৎস হ'ল তবকাল সদ মানসৰোবৰ সদৰ ওচৰৰ ছেমায়ুংড হিমবাহৰ পৰা কি নৈ উৎপত্তি হৈছে সেইটো সুধিছে সেইটো হৈছে ব্ৰহ্মপুত্ৰ নদী ব্ৰহ্মপুত্ৰ নদী ক'ৰ পৰা উৎপত্তি হৈছে মানস ৰোবৰ হ্ৰদৰৰ ওচৰৰ ছেমায়ুংড হিমবাহৰ পৰা দেশ নদীক পীট নদীও বুলি কোৱা হয় কোনখন নদীক পীটনদী বুলি কোৱা হয় সেইখন হৈছে ৱাংখ নদীক পীট নদী বুলি কোৱা হয় পৃথিৱীৰ সৰ্ববৃহৎ বৰদ্বীপ কি পৃথিৱীৰ সৰ্ববৃহৎ বৰদ্বীপ হৈছে সুন্দৰবন মানে পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ কি মাজুলী পৃথিৱীৰ ভিতৰতে গৰম ঠাই জোকাবাট অৱস্থিত ক'ত পাকিস্তানত বা পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ গৰম ঠাই কি বুলি সুধিলে এতিয়া ক'ব লাগিব জোকাবাট পৃথিৱীৰ সৰ্বমুঠ কয়লা উৎপাদনত কিমান শতাংশ এছিয়া মহাদেশে উৎপাদন কৰে সেইটো হৈছে ফৰ্টি ছিক্স শতাংশ তাৰপিছত আছে ইউৰোপৰ অৱস্থিতি কি ইউৰোপৰ অৱস্থিতি হৈছে তোমাৰ একৈছ ডিগ্ৰী উত্তৰ অক্ষাংশৰ পৰা ছয়ত্ৰিছ ডিগ্ৰী অক্ষাংশ আৰু চৌষষ্ঠি ডিগ্ৰী ডিগ্ৰী দুই ডেজৰ পূব ডেঘীমাংশৰ পৰা ন ডিগ্ৰী ত্ৰিছ ডেছ পশ্চিম ডেঘীমাংশৰ মাজত ইউৰোপৰ মুঠ মাটিকালি কিমান সেইটো হৈছে সাতসত্তৰ দশমিক সাত লাখ বৰ্গ কিলোমিটাৰ ইংলেণ্ড আৰু স্কটলেণ্ডৰ মাজত কি পৰ্বত অৱস্থিত সেইটো হৈছে ছ'ভিয়েট পৰ্বত অৱস্থিত আলপছ পৰ্বতৰ সৰ্বোচ্চ শৃংগ কি বুলি কোৱা হয় আলপছ পৰ্বতৰ সৰ্বোচ্চ শৃংগটোক কোৱা হয় মন ব্লেংক জোৰা ভ্ৰুজ আৰু ব্লেক ফৰেষ্ট আদি ই আদিসমূহ হৈছে তোমাৰ ক্ষয়জাত পৰ্বত ইউৰোপৰ সৰ্ববিৃহুন নৈ কি ইউৰূপৰ সৰ্ববিহুন নৈ হৈছে ভল্গা ভলগা নৈ ইউৰূপৰ সৰ্ববৃহৎ ৰোমানিয়া আৰু উৰাল অঞ্চলত দেশ সম্পদ পোৱা যায় খনিজ সম্পদ খনিজ সম্পদ বা খনিষ্ঠ পোৱা যায় দুই হাজাৰ চনৰ মতে ইউৰোপৰ মুখ জনসংখ্যা কিমান সেইটো হৈছে ক বাক দশমী আঠপুটি এইটো ক'তো আপোনালোকে অহা দেখিবলৈ নাপায় এইটো প্ৰশ্ন পৰীক্ষা নাহে মানে ইউৰোপৰ জনবসতিৰ ঘনত্ব কিমান সেইটো হৈছে ষোল্ল এশ ষোল্ল দশমিক সাতজন জলবিদ্যুৎ উৎপাদনত উত্তৰ আমেৰিকাই কিমান স্থান লাভ কৰিছে সেইটো হৈছে দ্বিতীয় স্থান লাভ কৰিছে ৰেড ইণ্ডিয়ান বুলিলে কি বুজায় ৰেড ইণ্ডিয়ান হৈছে উত্তৰ আমেৰিকা মহাদেশৰ থকা মানুহবিলাকক বুজায় বৰ্তমান আমেৰিকা মূৰ জনসংখ্যা কিমান বৰ্তমান আমেৰিকা মোৰ জনস্যাস চাৰিশ সাতাইছ দশমিক দুই নিযুত কিন্তু এইটো পৰিৱৰ্তন হৈ থাকে আপোনালোকে ভালদৰে চাই ল'ব পৃথিৱীৰ আটাইতকৈ বহল নদী কি এইটো সকলোৱে জানে যেন আমাজন আকৌ নীল নদী দান বুলি কাক কোৱা হয় ইজিপ্তক নীল নদীৰ দান বুলি কোৱা হয় পৃথিৱীৰ বৃহত্তম দ্বীপটো কি পৃথিৱীৰ বৃহত্তম দ্বীপটো হৈছে অষ্ট্ৰেলিয়া কলম্বাছে আমেৰিকাই আৱিষ্কাৰ কৰিছিল চৈধ্যশ বিৰান্নব্বৈ চনত পৃথিৱীৰ সৰ্বাধিক দীঘল নৈ কি নীল নদী মিচিচিপিৰ নৈ দৈৰ্ঘ্য কিমান চাৰি হেজাৰ কিলোমিটাৰ মিচিচিপি নৈ দৈৰ্ঘ পৃথিৱীৰ ভিতৰত দ্বিতীয় প্ৰধান সোণৰখনেই কি পৃথিৱীটোৰ দ্বিতীয় প্ৰধান সোণৰখনি হৈছে টিম্বিনছৰ শলিংগাৰ পৃথিৱীত তৃতীয় তাম উত্থানকাৰী দেশ হ'ল উত্তৰ আমেৰিকা অষ্ট্ৰেলিয়া উপকূলৰেখাৰ লৈ কিমান সেইটো হৈছে চৈধ্য হাজাৰ চাৰিশ কিলোমিটাৰ ন ওচৰি ঊনৈছ হাজাৰ চাৰিশ কিলোমিটাৰ পৃথিৱীৰ উপৰিভাগৰ ডেৰশ শতাংশ ঠাই জলভাগে আগুৰি আছে এসত্তৰ শতাংশ ঠাই আগুৰি আছে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো ভাৰত মহাসাগৰ আয়তন কিমান সেইটো হৈছে তেসত্তৰ দশমিক ছয় নিযুত বৰ্গ কিলোমিটাৰ পৃথিৱীৰ বৃহত্তম মহাসাগৰ হ'ল পৃথিৱীৰ বৃহত্তম মহাসাগৰ হ'ল প্ৰশান্ত মহাসাগৰ পৃথিৱীৰ আটাইতকৈ গভীৰতম খাল হ'ল মেৰিয়ানা খাল আটলান্তিক মহাসাগৰৰ দৈৰ্ঘ কিমান এক হাজাৰ পাঁচশ কিলোমিটাৰ ভাৰত মহাসাগৰ গড় গভীৰতা কিমান হৈছে এভাৰেষ্ট এভাৰেষ্ট গভীৰতা কিমান হৈছে দটো কিমান সুধিছে সেইটো হৈছে চাৰি হাজাৰ মিটাৰ ভাৰত মহাসাগৰ একমাত্ৰ খাট কিন্তু সেইটো সুধা হৈছে ভাৰত মহাসাগৰ একমাত্ৰ খাট হ'ল চুন্দা খাট ভাৰত মহাসাগৰত থকা মৰিচিয়াছ দ্বীপ হ'ল আগ্নেয় দ্বীপ পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত কি হিমালয় মাউণ্ট এভাৰেষ্ট সিংগৰ উচ্চতা হ'ল কিমান মাউণ্ট এভাৰেষ্ট সিংগৰ উচ্চতা হ'ল আঠ হেজাৰ আঠশ আঠচল্লিছ মিটাৰ আলপছ পৰ্বতমালা স্পেইন আৰু ফ্ৰান্সৰ মাজত কি নামেৰে জনা যায় পিৰেনিছ নামেৰে জনা যায় ৰকী পৰ্বতমালা হ'ল উত্তৰ আমেৰিকাৰ এণ্ডিছ পৰ্বতৰ সৰ্বোচ্চ শৃংগ হ'ল এণ্ডিছ পৰ্বতৰ সৰ্বোচ্চ শৃংগ হ'ল এন একান কাণ্ডোৱা পৃথিৱীৰ উচ্চতম স্থানত অৱস্থিত হ্ৰদটো হ'ল পিটিকাকা পৃথিৱীৰ দ্বিতীয়ঘতম পৰ্বতমালা হ'ল এণ্ডিছ শিল আৰু গছ গছনিৰ ভৰা প্ৰায় কিমান মিটাৰ ওখ ঠাইত পৰ্বত বোলে সেইটো হৈছে ওঠৰশ মিটাৰ ওখ হিমালয় পৰ্বত হ'ল ভংগীল পৰ্বত এইকেইটা প্ৰশ্ন আমি আগতে আলোচনা কৰি আহিছোঁ তাৰপিছত আছে ইয়াত দি আছে আৰৱলী পৰ্বত হ'ল এইটো আলোচনা কৰিছে পৃথিৱীৰ উপৰিভ ওখোৰা মোখোৰা যদিও মোটামুটি সমান অথচ বিচ্ছিন্ন মালভূমি আপোনাৰ চীনৰ ডক্তলৰ কোনটো মহাদেশী মালভূমি নহয় চীনৰ মালভূমি ব্ৰহ্মপুত্ৰৰ মালভূ নহয় এইকেইটা প্ৰশ্ন আলোচনা কৰিছে গতিকে আজি ভিডিঅ'টো ইমানেই আছে এতিয়া পি ডি এফটো পাব বাবে মই ডিছক্ৰিপচন ডিছক্ৰিপশ্যনৰ লিংকটো দি থৈ আছে আপোনালোকে চেক কৰিব লিংকটো তাতে আপোনালোকে পি ডি এফটো পাই যাব এইটো ভিডিঅ'ৰ গতিকে ধন্যবাদ